চৰাইদেউ জিলা সমিতিয়ে আমি চৰাইদেউ জিলাৰ মুখ্য কাৰ্যালয়ৰ পৰা এটা প্ৰতিবাদী বাইক ৰেলী উলিয়াইছোঁ আৰু বাইক ৰেলীৰ পৰা আমি এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ বা শেষৰবাৰ বাবে আমি চৰকাৰ ক'ব বিচাৰিছে জনজাতিকৰণ আমাৰ জন্মগত অধিকাৰ আমাৰ সাংবিধানিক অধিকাৰ সংবিধান প্ৰদান অধিকাৰ আমাক লাগিব এইটো স্পষ্ট কথা যদি তেওঁলোকে এইটো বাৰ নিদিয়ে তেন্তে নিশ্চিতভাৱে চৰকাৰে প্ৰত্যুত্তৰভাৱে আমাৰ শেষ কথা আমি সদৌ টাইস ছাত্ৰ সন্থাই কেন্দ্ৰীয় সমিতিয়ে কেন্দ্ৰীয় সমিতি নিৰ্দেশমৰ্মে সদৌ তাই আহোম ছাত্ৰ সন্থা প্ৰতিখন জিলা সমিতিয়ে আজি জনজাতিকৰণ আৰু স্বায়ত্ব শাসনৰ ওপৰত আমি বাইক ৰেলী কাৰ্যসূচী ইতিমধ্যে আমি সোণাৰী মুখ্য কাৰ্যালয়ৰ পৰা আটাছোঁ মুখ্য কাৰ্যালয়ৰ পৰা আমি আৰম্ভ কৰিবলৈ লৈছোঁ সেয়েহে আমি চ অসম চৰকাৰ তথা ভাৰত চৰকাৰক আমি এটা কথা ক'ব বিচাৰোঁ এই বাইক ৰেলীৰ যোগেদি তেওঁলোকে যে ছয় জনগোষ্ঠী জন আহোমকে ধৰি ছয় জনগোষ্ঠী জনজাতিকৰণ প্ৰদান কৰিম বুলি বাৰে বাৰে তেওঁলোকে অসমৰ ৰাইজক আভুৱা বাঢ়ি আছে সেইটো কাৰণে তাৰ প্ৰত্যুত্তৰ দিবৰ কাৰণে আমি আজি সেই বাইক ৰেলীৰ যোগেদিয়ে তেওঁলোকক পুনৰবাৰ আমি দাবী জনাব বিচাৰোঁ যে অতি শীঘ্ৰে তেওঁলোকে যদি আমি আহোমকে ধৰি ছয় জনগোষ্ঠীক যদি জনজাতিকৰণৰ মৰ্যাদা প্ৰদান নকৰে তেতিয়াহ'লে অনাগত লোকসভা যিটো নিৰ্বাচন আহি আছে লোকসভা নিৰ্বাচনত কিন্তু তেওঁলোকে যে আমাৰ জনগোষ্ঠীসমূহৰ পৰা যে বানৰ সন্মুখীন হ'ব এইটো কিন্তু আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ তাৰ লগে লগে আমি এটা কথা ক'ব বিচাৰোঁ আমাৰ জনজাতিকৰণ তাৰ লগে লগে আমাৰ স্বায়ত্ব শাসন অতি শীঘ্ৰে প্ৰদান কৰিব লাগিব যদি অন্যথা কিন্তু আমি আহোম ৰাইজৰ লগতে ছয় জনগোষ্ঠীয় ৰাইজে কিন্তু কেতিয়াও সাত আপত্তি বহীন থাকে আমি স্পষ্ট কৰি দিব বিচাৰোঁ যে বাইক ৰেলীৰ যোগেদি আপোনাৰ চৰাইদেউ জিলা সমিতিয়ে আমি চৰাইদেউ জিলাৰ মুখ্য কাৰ্যালয়ৰ পৰা এটা প্ৰতিবাদী বাইক ৰেলী উলিয়াইছোঁ আৰু বাইক ৰেলীৰ পৰা আমি এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ বা শেষৰবাৰ বাবে আমি চৰকাৰ ক'ব বিচাৰিছে জনজাতিকৰণ আমাৰ জন্মগত অধিকাৰ আমাৰ সাংবিধানিক অধিকাৰ সংবিধান তদন্ত অধিকাৰ আমাক লাগিব এইটো স্পষ্ট কথা যদি তেওঁলোকে এইটো বাৰ নিদিয়ে তেন্তে নিশ্চিতভাৱে চৰকাৰে প্ৰত্যুত্তৰ পাব আমাৰ শেষ কথা আমি সদৌ টাই আহোম ছাত্ৰ সন্থাই কেন্দ্ৰীয় সমিতিয়ে কেন্দ্ৰীয় সমিতি নিৰ্দেশমৰ্মে সদৌ টাই আহোম ছাত্ৰ সন্থা প্ৰতিখন জিলা সমিতিয়ে আজি জনজাতিকৰণ আৰু স্বায়ত্ব শাসনৰ ওপৰত আমি বাইক ৰেলী কাৰ্যসূচী ইতিমধ্যে আমি সোণাৰী মুখ্য কাৰ্যালয়ৰ পৰা এটাছোঁ মুখ্য কাৰ্যালয়ৰ পৰা আমি আৰম্ভ কৰিবলৈ লৈছোঁ সেয়েহে আমি চ অসম চৰকাৰ তথা ভাৰত চৰকাৰক আমি এটা কথা ক'ব বিচাৰোঁ এই বাইক ৰেলীৰ যোগেদি তেওঁলোকে যে ছয় জনগোষ্ঠী জন আহোমকে ধৰি ছয় জনগোষ্ঠী জনজাতিকৰণ প্ৰদান কৰিম বুলি বাৰে বাৰে তেওঁলোকে অসমৰ ৰাইজক আভুৱা বাঢ়ি আছে সেইটো কাৰণে তাৰ প্ৰত্যুত্তৰ দিবৰ কাৰণে আমি আজি সেই বাইক ৰেলী যোগেদিয়ে তেওঁলোকক পুনৰবাৰ আমি দাবী জনাব বিচাৰোঁ যে অতি শীঘ্ৰে তেওঁলোকে যদি আমি আহ আহোমকে ধৰি ছয় জনগোষ্ঠীক যদি জনজাতিকৰণৰ মৰ্যাদা প্ৰদান নকৰে তেতিয়াহ'লে অনাগত লোকসভা যি নিৰ্বাচন আহি আছে লোকসভা নিৰ্বাচনত কিন্তু তেওঁলোকে যে আমাৰ জনগোষ্ঠীসমূহৰ পৰা যে বাধাৰ সন্মুখীন হ'ব এইটো কিন্তু আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ তাৰ লগে লগে আমি এটা কথা ক'ব বিচাৰোঁ আমাৰ জনজাতিকৰণ তাৰ লগে লগে আমাৰ স্বায়ত্ব শাসন অতি শীঘ্ৰে প্ৰদান কৰিব লাগিব যদি অন্যথা কিন্তু আমি আহোম ৰাইজৰ লগতে ছয় জনগোষ্ঠীয় ৰাইজে কিন্তু কেতিয়াও সাত আপত্তি বহীন থাকে আমি স্পষ্ট কৰি দিওঁ যে বাইক ৰেলী যোগেদি